শিশু দিবসৰ বিড়ম্বনা। শিশু দিবসৰ দিনাই উন্মোচিত শিশু শ্ৰমিকৰ প্ৰতি ৰাজ্য চৰকাৰৰ চৰম উদাসীনতা। ৰাজ্যত নিতৌ সংঘটিত হৈছে বন কৰা শিশু কিশোৰৰ ওপৰত অমানৱীয় নিৰ্যাতন, আনকি হত্যাৰ দৰে ঘটনা। এনেধৰণৰ ঘটনাৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো প্ৰদান কৰিছে কঠোৰ হুংকাৰ। কিন্তু তেনে সময়তে উন্মোচিত হৈছে এক চাঞ্চল্যকৰ তথ্য। বিধানসভাৰ মহিলা শিশু কল্যাণ সমিতিক চৰম উপেক্ষা ৰাজ্য চৰকাৰৰ। ঘৰুৱা আৰু অন্যান্য ক্ষেত্ৰত নিয়োজিত শিশু শ্ৰমিকৰ সুৰক্ষাৰ বাবে কঠোৰ আইন যুগুতাবলৈ শিশু কল্যাণ সমিতিয়ে দিয়া প্ৰতিবেদন পৰি আছে যোৱা 3 বছৰ ধৰি। সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনতেই 2018-19 বৰ্ষত বিধায়িকা ৰজলীনা তিৰ্কীক অধ্যক্ষ, বিধায়িকা ৰেণুপমা ৰাজখোৱা, অজন্তা নেওগ, সুমন হৰিপ্ৰিয়া, কমলী বসুমতাৰী, নন্দিতা দাসকে ধৰি 13 গৰাকী বিধায়ক বিধায়িকাক লৈ গঠিত হৈছিল বিধানসভাৰ মহিলা আৰু শিশু কল্যাণ সংক্ৰান্তীয় এক বিশেষ কমিটি। এই কমিটিখনে 2019 চনৰ 25 ফেব্ৰুৱাৰীত দাখিল কৰিছিল শিশু শ্ৰমিকক কামত লগোৱাৰ ক্ষেত্ৰত এক স্পষ্ট গাইডলাইন। শিশু শ্ৰমিকসকলৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি এক কঠোৰ আইন বা নীতি যুগুতাই উলিয়াবলৈ ৰাজ্য চৰকাৰক দিয়া হৈছিল পৰামৰ্শ। ইয়াৰ উপৰিও কমিটিখনে পৰামৰ্শ দিছিল শিশুক 18 বছৰ বয়স পৰ্যন্ত দিব লাগে বিনামূলীয়া শিক্ষা, মহিলা আৰু শিশুৰ ওপৰত ঘৰুৱা হিংসা অত্যাচাৰৰ বিৰুদ্ধে বিদ্যালয় মহাবিদ্যালয়ত হ'ব লাগে সজাগতামূলক কাৰ্যসূচী। কিন্তু পৰিতাপৰ কথা যে যোৱা 3 বছৰে এই কমিটিৰ কোনো এটা পৰামৰ্শ বা নিৰ্দেশৰ প্ৰতিয়েই সদিচ্ছা প্ৰদৰ্শন নকৰিলে ৰাজ্য চৰকাৰে, আৰু তাৰে পৰিণতিত ধাৰাবাহিকভাৱে সংঘটিত হৈছে ঘৰুৱা বন কৰা শিশু কিশোৰৰ ওপৰত নিৰ্যাতন নিপীড়নৰ হৃদয় বিদাৰক ঘটনা। শেহতীয়াকৈ সংঘটিত ধূলাকাণ্ডই জিলা প্ৰশাসনৰ শীৰ্ষ আৰক্ষী বিষয়াৰ পৰা চৰকাৰী চিকিৎসকলৈকে সকলোৰে মুখা খুলি দিয়াৰ পাছত ৰাজ্যৰ গৃহ বিভাগৰো দায়িত্বত থকা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে এতিয়াৰ পৰা বন কৰা কিশোৰ কিশোৰী ৰখাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে জাৰি কৰিব কঠোৰ SOP। উক্ত SOP ভংগ কৰি কোনোৱে বন কৰা কিশোৰ কিশোৰী ঘৰত ৰাখিলে বিপদ অনিবাৰ্য। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এনে ঘোষণাৰ বিপৰীতে যোৱা 3 বছৰে মহিলা শিশু কল্যাণ কমিটিৰ এটাও পৰামৰ্শ কাৰ্যকৰী নকৰাটোৱে এতিয়া শিশু শ্ৰমিক সুৰক্ষাৰ প্ৰতি থকা ৰাজ্য চৰকাৰখনৰ সদিচ্ছাৰ ওপৰতে প্ৰশ্ন উত্থাপন কৰিছে।